চাওক আমি অলৰেডি টাইম এণ্ড স্পীড টপিকটোৰ ওপৰত 3টা লেকচাৰ কমপ্লিট কৰিলোঁ আজি এইটো হৈছে 4th নম্বৰ লেকচাৰ বাকি লেকচাৰ কেইটা আপোনালোকে প্লেলিষ্টত চেক কৰি ল'ব বা ডেসক্ৰিপচনৰ পৰা লিংক দি দিম তাত আমি একদম বেসিক যিবোৰ বস্তু হেবোৰো বুজিছো আৰু এনেকে বেসিক লেভেলৰ পৰা হাই লেভেল কোৱেশ্চনবোৰ সলভ কৰিছো তো আজি এই যেটো কোৱেশ্চন সলভ কৰিম এই কোৱেশ্চনটো এসবিআই ক্লাৰ্ক 2020 আহিছিল আৰু এনেকুৱা কোৱেশ্চনবোৰ এসএসসি হক বা এনেকুৱা ধৰণৰ যিবোৰ এক্সাম আছে গভৰ্ণমেন্ট এক্সাম সবতে আহে এনেকুৱা টাইপৰ কোৱেশ্চনবোৰ তো বেসিক্যালি এই যিবোৰ কনসেপ্ট এই কনসেপ্টবোৰৰ পৰা কোৱেশ্চন খটে ওকে তো ADRE টু এনেকুৱা ধৰণৰ কোৱেশ্চনছ আহিব তো আপোনালোকে ভালকে মন কৰিব বস্তুবোৰ ঠিক আছে কি কৈছে কোৱেশ্চনটোত A car covers a distance in 4 hours at a speed of 60 km/h okay তো কাৰ এখন আছে কাৰখনে ডিসটেন্স ট্ৰেভেল কৰিলে কিবা এটা তো ডিসটেন্স ইন কিমান আৱাৰ 4 hours okay তো টাইম টু কিমান টাইম টু হল 4 hours তো কিমান স্পিডত গৈছে কাৰখন স্পিডত 60 km/h স্পিড গৈছে কাৰখন তাৰ পিছত কি কৈছে দেন বাই হোৱাট পাৰচেন্ট শুড the speed of car be increased to cover the same distance in 2.5 hours okay তো 4 hours ট্ৰেভেল কৰিব কাৰণে কিমানখিনি স্পিড লাগিল 6 km/h okay তো ইমানখিনি স্পিডত গলে 4 hours ইয়াৰ পৰা লৈকে গৈ পাব তো এই সেম ডিসটেন্স খিনি যদি 2.5 hours ট্ৰেভেল কৰিব লাগে তেনে হলে স্পিড কিবা এটা লাগিব yes আমি নাজানো সেই স্পিডটো তো আমাক কি হদিছে স্পিডটো কমিব নে বেছি হ'ব ভালকে মন কৰকচোন তো ইমানখিনি স্পিডত গলে 4 hours লাগে তো স্পিডটো যদি বেছি হৈ যায় তেতে টাইমটো কি হ'ব কম লাগিব তো এবাৰ টাইমটো কিমান লাগিব বুলি কৈছে 2.5 মানে কম টাইম লাগিব কিন্তু এটা মন কৰিবলগীয়া পইণ্টটো হৈছে যেতিয়া 60 km/h এখিনি স্পিডত যেতিয়া গল তেতে টাইম কিমান ললে 4 hour তো এতিয়া কি হৈছে নেক্সট স্টেপটো টাইমটো কমি গল তো টাইমটো কমি গলে মানে কি বুজিম স্পিডটো কি হ'ব স্পিডটো বাঢ়িব লাগিব না তো যেতিয়া স্পিডটো বাঢ়িব তেতিয়া obviously টাইমটো কমিব ওকে তো স্পিডটো বাঢ়িব আমাক কোৱেশ্চনটো খুদিছে যে কিমান পার্সেন্টেজ বাঢ়িব ওকে তো বেসিক্যালি যিমানখিনি স্পিডটো বাঢ়িব সেই বাঢ়া স্পিডটো পার্সেন্টেজত কনভার্ট কৰিব লাগিব তো কনভাৰ্জনটো ইজি হয় লাষ্টত মই দেখাই দিম বাট আমি ফাৰ্স্ট উলিয়াব লাগিব যে স্পিডটো কিমানখিনি বাঢ়িল ওকে তো ভালকে মন কৰিব পুৰানা স্পিডটো আছিল 60 km/h টাইম ললে ইয়াৰ পৰা লৈকে যাওতে কিমান 4 hours তো ইয়াৰ পৰা আমি ডিসটেন্সটো উলিয়াই লম ওকে তো ডিসটেন্সটো নাজানো d বুলি কৈ লম ওকে তো d ৰ ভ্যালুটো কিমান হ'ব আমি যেটো ফৰ্মুলা জানো দ্যাট ইজ স্পিড ইজ ইকুৱেল টু ডিসটেন্স বাই টাইম তো ইয়াৰ পৰা আমি কি লিখিব লাগিব ডিসটেন্স ইজ ইকুৱেল টু স্পিড ইনটু টাইম ওকে এটো বেসিক ফৰ্মুলা তো স্পিড মানে কি লিখিম 60 টাইম মানে লিখিম 4 তো 6 4 গুণ 24 হ'ব 240 km হ'ব ডিসটেন্সটো ওকে তো ইয়াৰ পৰা এলৈকে এই যেটো ডিসটেন্স সেই ডিসটেন্সটো কিমান হ'ব 240 km এটা চাওক তো এই ডিসটেন্স খিনি কিমান টাইমত ট্ৰেভেল কৰিব লাগে এতিয়া 2.5 hours ওকে তো ইট মিন্স এবাৰ যেটো স্পিড হ'ব সেই স্পিডটো কিমান হ'ব স্পিড ইজ ইকুৱেল টু ডিসটেন্স বাই টাইম তো ডিসটেন্স টু 240 টাইম টু কিমান 2.5 hours ওকে এনেকে লিখিলো এতিয়া এইখিনি ডিভাইড কৰাৰ পিছত কি হ'ব ডিভাইড কৰাৰ টেকনিকটো কি হয় ডেসিমেলটো ইয়াৰ পৰা আঁতৰাব লাগিব তো তাৰ কাৰণে আমি যদি ইয়াতে 10 মাল্টিপ্লাই কৰো ওপৰটো কৰিব লাগিব নকৰিলে তো ভুল হৈ যাব তো আমি কি লিখিম 2400 ডিভাইডেড বাই 25 okay তো 10 to multiply কৰি decimal to ইয়াতে গুছি যাব 25 হৈ যাব okay তো এটা নেক্সট স্টেপটো কি কৰিম এটো 5 এৰে কৰি 5 5 গুণ 25 এটো কিমান হ'ব 5 4 গুণ 20 5 8 গুণ 40 0 হল 5 এৰে 5 9 গুণ 45 হল 3 30 হল 5 6 গুণ 30 তো বেসিক্যালি আমি কি পালো 96 পালো স্পিড টু okay তো স্পিড ইজ ইকুৱেল টু 96 km/h পালো এটা ভালকে মন কৰক ইনক্রিজ কিমান হৈছে পুৰানা স্পিডটো আছিল 60 তো এতিয়া হল নতুন ইমানখিনি স্পিড হল তো ইনক্রিজ কিমান হৈছে এটোৰ পৰা এটো মাইনাস কৰিব লাগিব তো আমি কি লিখিম ইনক্রিজ ইন স্পিড ওকে ইনক্রিজ ইন স্পিড তো মই ইয়াতে ডিসিপ্লিন কে লিখি দিছো আপোনালোকে ভালকে এনেকে নোট কৰি যাওক এক্সামত তো আৰু শৰ্টকাট মাৰিব লাগিব এবোৰ লিখি থাকি লাভ নাই তো ইনক্রিজ ইন স্পিড হেতু কিমান পালো আমি যেটো নতুন স্পিড দ্যাট ইজ 96 মাইনাস 60 কৰিব লাগিব তো এটি ইয়াৰ পৰা 6 এৰ পৰা 0 গলে 6 হল আৰু 9 এৰ পৰা 6 গলে 3 হল তো 36 km/h এটো হ'ব ইনক্রিজ ইন স্পিড এটা এই যেটো ইনক্রিজ হৈছে স্পিড আমাক খোধা নাই যে মানে কিমানখিনি ইনক্রিজ হৈছে আমাক খোদিছে কিমান পার্সেন্টেজ ইনক্রিজ হৈছে স্পিডত ওকে তো ইট মিন্স এই বস্তুটোক আমি কি কৰিব লাগিব পার্সেন্টেজত কনভার্ট কৰিব লাগিব ওকে তো কেনেকৈ কনভার্ট কৰিম তাৰ কাৰণে চাওক যেটো পার্সেন্টেজৰ সিম্পল রুল হয় ফৰ্মুলা হয় দ্যাট ইজ অলওয়েজ এটুৱে মন ৰাখিব যি কোনো কেছতে এটুৱে ফৰ্মুলা আহিব চেঞ্জ বাই অৰিজিনাল ওকে তো অৰিজিনাল
into 100% লিখি দিয়ক ওকে তো চেঞ্জ কিমান হৈছে এটা পার্সেন্টেজ স্পিড খুদিছে তো চেঞ্জ ইন স্পিড যদি সাপোজ কিবা বেলেগ বস্তু খুদে সাপোজ চেঞ্জ ইন ডিসটেন্স ওকে ডিসটেন্স পার্সেন্টেজ খুদে তেতে কি কৰিব চেঞ্জ ইন ডিসটেন্স ডিভাইডেড বাই অৰিজিনাল ডিসটেন্স এটা আমাক লাগে স্পিডৰ কেছটো তো পার্সেন্টেজ স্পিড ন তো আমি কি কৰিম পার্সেন্টেজ স্পিড মানে কিমানখিনি ইনক্রিজ হৈছে হেতু উলিয়াব দিছে হেতু এনেকে লিখি ৰাখিলো তো চেঞ্জ কিমান হৈছে চেঞ্জ ইন স্পিড কিমান হৈছে that is 36 increase हुआ माने कि एखिने तो चेंज होइसे न ओके আগতে আছিল কিমান 60 তাৰ পিছত হল 96 তো কিমান হিনি ইনক্রিজ হল ইমান হিনি মানে এখিনে চেঞ্জ হল ওকে তো চেঞ্জ ডিভাইডেড বাই অৰিজিনাল কিমান অৰিজিনাল আছিল 60 তাৰ পিছত নতুন তো হে 96 হল তো অৰিজিনাল তো কিমান লিখিম ইয়াতে 60 লিখিম ইনটু ইয়াতে 100 লিখিলো তাৰ পিছত 00 কাটি গল 6 6 গুণ 37 হল তো 60 হ'ব এটো হয়নে 6 into 10 আৰু ইয়াতে পার্সেন্টেজ লগাই দিম তো যেটো আমাক বস্তু বিচাৰিছিলে যে কিমানখিনি স্পিড ইনক্রিজ হৈছে তো পার্সেন্টেজ ইনক্রিজ স্পিড ইনক্রিজ ইয়াতে ইনক্রিজ লিখি দিয়ক ওকে তো কিমানখিনি ইনক্রিজ হৈছে হেইটো পার্সেন্টেজত কনভার্ট কৰিব দিলে তো আমি কি কৰিলো 36 তক পার্সেন্টেজত লিখিলো দ্যাট ইজ 60% ওকে তো এই অপশনটো কারেক্ট হ'ব ইজি কোয়েশ্চন কিন্তু আপোনালোকে অলপমান প্র্যাকটিস কৰিব লাগিব ওকে দুই তিনিবাৰ প্র্যাকটিস কৰি দিয়ক আৰামছে হৈ যাব মোৰ লগে লগে কৰি যাওক তেতিয়া বেছি কামত আহিব পেপাৰ পেন লৈ বহি যাওক বঢ়িয়াকে হয়নে তো নেক্সট যেটো এই কোয়েশ্চনটো কি কৈছে পিটাৰ ক্যান কভাৰ এ সাৰ্টেন ডিসটেন্স ইন 1 hour 24 minutes ওকে তো এটা ডিসটেন্স সাৰ্টেন ডিসটেন্স আমি নাজানো কিবা এটা ডিসটেন্স বাই কভাৰিং 2/3 অফ দ্য ডিসটেন্স এট 4 km/h and the rest at 5 km/h ওকে তো ভালকে মন কৰিব ইয়াতে দুটা পাৰ্টত কৰিব লাগিব ফাইন্ড দ্য টোটাল ডিসটেন্স তো টোটাল ডিসটেন্স কিমান হ'ব এটো মাক খুদিছে তো আমি জানো নেকি ইয়াৰ পৰা লৈকে কিমান ডিসটেন্স টোটাল হ'ব না জানো তো x কিলোমিটাৰ বুলি ধৰি ললো কি কথা আছে হয়নে তো পিটাৰ ক্যান কভাৰ এ সাৰ্টেন ডিসটেন্স ইন 1 hour 24 minutes তো এই যে ডিসটেন্স x কিলোমিটাৰ এটো ট্ৰেভেল কৰোতে পিটাৰৰ সময় কিমান লাগিল 1 hour plus 24 minute সময় লাগিল ওকে এই যেটো মিনিট আছে এই মিনিটটোক আমি আৱাৰত কনভাৰ্ট কৰিব লাগিব ঠিক আছে তো আমি কি বুলি লিখিব পাৰিম যে 1 মিনিট এটো জানো 1 মিনিট ইকুৱেল টু 1/60 তো কেনেকে হয় এবোৰ মই শিকাইছো ফাৰ্স্ট ভিডিওটো চাব বহুত কনসেপ্ট ক্লিয়াৰ হৈ যাব তাতে ওকে তো যি কোনো কোৱেশ্চন আহিলে পাৰিব তেতিয়া ভালকে চাব 1 মিনিট ইজ ইকুৱেল টু 1/60 আৱাৰ হ'ব এটা চাওক তেনে হলে 24 মিনিট ইকুৱেল টু কিমান হ'ব 1/60 ইনটু 24 লিখিব লাগিব ওকে তো আমি কি পালো 24 এটো কিবা কাটি যাব নে 12 5 গুণ 60 হ'ব 12 দুগুণ 24 তো বেসিক্যালি আমি 2/5 আৱাৰ বুলি কব পাৰো তো কি বুজি পালো যে 24 মিনিট মানে 2/5 আৱাৰ ওকে তো এটা ভালকে মন কৰিব আমাৰ হাতত টোটাল টাইম কিমান আছে টোটাল টাইম আছে 1 hour plus 24 মিনিট মানে হল 2/5 আৱাৰ ওকে তো 1 hour plus এখিনি তো এখিনি প্লাস কৰাৰ পিছত কি হ'ব 5 গুণ 5 5 2 7 হ'ব 7/5 আৱাৰ হ'ব তো টোটাল টাইম কিমান হল 7/5 আৱাৰ পালো ওকে তো ইয়াৰ পৰা আমি কি বুজি পালো যে এই যে ডিসটেন্স টু x ডিসটেন্স ট্ৰেভেল কৰিব কাৰণে কিমান সময় লয় টোটাল 7/5 আৱাৰ সময় টোটাল লয় ওকে এটা ভালকে মন কৰক আমাক কি কৈছে 2/3 of the distance at 4 km/h তো এই যে টোটাল ডিসটেন্স তো তারে 2/3 ওকে তো আমি লিখিব পাৰো 2/3 of total distance x ওকে তো এইখিনি ডিসটেন্স ট্ৰেভেল কৰে কিমানখিনি স্পিডত 4 km/h তো আমি ধৰি ললো ইয়াৰ পৰা এলৈকে যেটো ডিসটেন্স সেই ডিসটেন্সখিনি 2/3 ওকে তো এই ডিসটেন্সখিনি কিমান 2/3 of original distance that is 2/3 of x okay তো এই যেখিনি ডিসটেন্স এই কিলোমিটাৰখিনি ট্ৰেভেল কৰিব কিমান স্পিডত 4 km/h স্পিডত ওকে ইয়ালৈকে আমাৰ ক্লিয়াৰ হৈছে তো ইয়াৰ পৰা আমি উলিয়াব পাৰোনে ইয়াৰ পৰা এলৈকে কিমান টাইম লৈছে তো এই টাইমটোক আমি সাপোজ না জানো ইয়াৰ পৰা এলৈকে যাওতে টাইম হেতুক t1 বুলি কলো ওকে তো t1 টো উলিয়াব পাৰো এতিয়া স্পিড ইজ ইকুৱেল টু কি জানো ডিসটেন্স বাই টাইম হয় না তো ইয়াৰ পৰা t ইকুৱেল টু কি লিখিম সৰি ডিসটেন্স divided by speed লিখিব লাগিব ওকে তো এতিয়া t1 is equal to কি লিখিম ডিসটেন্স তো এখানে লিখিব লাগিব that is 2/3 x ওকে কিলোমিটাৰ divided by speed to কিমান লিখিম 4 km/h তো এটা রুল মতে 3 to তলত নামি আহিব তো আমি লিখিম 2x divided by 4 into 3 ওকে 2 ৰে to কাটি যাব so you can write x divided by 2 3 গুণ 6 হ'ব ওকে 2 ৰে to কাটি গল 2 3 গুণ 6 তো t1 সময়টো কিমান হল এইখিনি হল ওকে তো আমি কি বুজি পালো ইয়াৰ পৰা এলৈকে যাওতে কিমান সময় লৈছে t1 সময় and that is equal to কিমান হল x/6 ওকে এটো আৱাৰত থাকিব ইমানখিনি আৱাৰ সময় হল এটা ভালকে মন কৰক নেক্সট স্টেপটো আমাক কি কৈছে যে the rest at 5 km/h তো ৰেষ্ট মানে কি ইয়াৰ পৰা এলৈকে এই ডিসটেন্সখিনি তো এই ডিসটেন্সখিনি
কিমান স্পিডত গৈছে 5 কিলোমিটাৰ পাৰ আৱাৰত গৈছে ওকে তো এই ডিসটেন্সখিনি কিমান হ'ব এটা চাওক টোটাল ডিসটেন্স কিমান হয় x হয় এইখিনি কিমান হয় এইখিনি আমি পালো 2/3x তো এইখিনি কিমান হ'ব তো আমি কি কৰিম x ৰ পৰা মাইনাস কৰিব লাগিব ন 2/3x2 ওকে তো গোটেই টোটালটোৰ পৰা এইখিনি মাইনাস কৰিলো তো এইখিনি পালো 2/3x ওকে তো কি পাম ইয়াতে যে 3 to 3x হ'ব -2x ওকে তো এনেকে লিখিব লাগিব এলসিএম ললে 3x - 2x ওকে তো এলসিএম ললো সিম্পল এটো কিমান হ'ব x/3 হ'ব 3x - 2x মানে x হল তো x/3 হল ওকে তো আমি কি বুজি পালো যে এইখিনি ইয়াৰ পৰা ইয়ালৈকে যে ডিসটেন্স হ'ব সেই ডিসটেন্সখিনি কিমান হল x/3 কিলোমিটাৰ হল ওকে আৰু এই ডিসটেন্সখিনি কিমান স্পিডত ট্ৰেভেল কৰিছে 5 কিলোমিটাৰ পাৰ আৱাৰ তো ইয়াৰ পৰা ইয়ালৈকে যাওঁতে যেটো টাইম ল'ব হেতু আমি জানো নেকি না জানো t2 টাইম বুলি কৈ দিলো ওকে তো এই t2 টাইম কোনখিনি ইয়াৰ পৰা ইয়ালৈকে যোৱা টাইমখিনি তো আমি কি লিখিব পাৰো যে t2 ইজ ইকুৱেল টু যেটো ফৰ্মুলা ডিসটেন্স বাই স্পিড হ'ব তো ডিসটেন্স তো কিমান লিখিম ডিসটেন্স ইজ x/3 বুজি আছে না বস্তুটো লিখি যাওক তেতিয়াহে ট্ৰেক কৰিব পাৰিব বস্তুটো ক্লিয়াৰ হ'ব ওকে তো নিলিখিলে কিন্তু খেলি মেলি হ'ব বিকজ এইবোৰ বস্তুটো আপোনালোকৰ এক্সপাৰ্টাইজ নাই এক্সপাৰ্টাইজ থাকিলে এনে চাই গলে হৈ গল বাট যেহেতু নতুনকে পাইছে বা আগতে কৰা নাই এনেকুৱা টাইপ কোৱেশ্চন সো লিখি গলে বেছি ক্লিয়াৰ হ'ব ওকে তো আমি ইয়াৰ পৰা কি লিখিব পাৰিম এই যেটো ইয়াতে আমি কি পালো টাইম ইজ ইকুৱেল টু ডিসটেন্স বাই স্পিড তো স্পিডটো কিমান লিখিম 5 কিলোমিটাৰ পাৰ আৱাৰ ওকে তো এইখিনলৈকে ক্লিয়াৰ হল তো এটা চাওক এই বস্তুটোৰ পৰা আমি লিখিব পাৰিম নে যে x3 টো তলত নামি আহিব 3 5 গুণ 15 হ'ব তো ইট মিন্স টাইমটো কিমান হল ইমানখিনি আৱাৰ হল t2 টাইম এটা ভালকে মন কৰিব লাষ্ট স্টেপ আমি টোটাল টাইম t ইজ ইকুৱেল টু কি লিখিব পাৰো t1 + t2 লিখিব পাৰো হয়নে তো এটা t1 ৰ ভ্যালু কিমান পাইছো x/6 পাইছো প্লাস t2 ৰ ভ্যালু x/15 পালো ওকে তো ইমানখিনি পালো এটা t মানে কি টোটাল টাইম তো ইয়াৰ পৰা ইয়ালৈকে টোটাল টাইম আমাক কিমান বুলি কৈছে 1 hour 24 মিনিট মানে কিমান পালো আমি 7/5 আৱাৰ পালো ওকে তো বেসিক্যালি টোটাল টাইম কিমান হ'ব 7/5 আৱাৰ তো এটা টোটাল টাইম t ৰ জায়গাত 7/5 আৱাৰ লিখিলো তো এটা নেক্সট স্টেপটোত কি কৰিম এটো 7/5 থাকিল বাৰু ইজ ইকুৱেল টু এটো কিমান হ'ব এলসিএম লব লাগিব ন তো 15 আৰু 6 ৰ এলসিএম ললে আমি 30 লব পাৰো তো জানে এলসিএম লব আৰামছে লৈ লব 6 আৰু ইয়াতে 15 আছে তো এনেকে এলসিএম লব 3 2 তাৰ পিছত ইয়াতে 3 5 গুণ 15 হ'ব তো 5 গুণ 10 10 3 গুণ 30 তো 30 টো হল এলসিএম তো এটা কি লিখিম আমি 6 5 গুণ 30 5x লিখিব লাগিব ইয়াতে ওকে প্লাস ইয়াতে 15 গুণ 30 ইয়াতে 2x লিখিব লাগিব তো আমি কি পাম ইয়াৰ পৰা যে 5x + 2x মানে 7x হ'ব আৰু ইয়াতে 30 হ'ব আৰু ইয়াতে কি আছে 7/5 আছে তো এটা ৰুল মতে 5 আৰু এটো কাটি যাব 5 6 গুণ 30 হ'ব তো 7 7 কাটি গল হয়নে তো এটা চাওক 6 টো এপিনে আহি যাব ইজ ইকুৱেল টু কি লিখিম x লিখিম তো x মানে আমি কি ধৰিছিলো x মানে ধৰিছিলো ইয়াৰ পৰা ইয়ালৈকে টোটাল ডিসটেন্সটো তো x ৰ ভ্যালু কিমান আহিল 6 আহিল তো ইট মিন্স টোটাল ডিসটেন্সটো ইয়াৰ পৰা ইয়ালৈকে x ৰ ভ্যালু কিমান আহিল 6 কিলোমিটাৰ আহিল ওকে তো আমি কি বুজি পালো যে টোটাল ডিসটেন্স যেটো আমাক উলিয়াব দিছিলে হেতু কিমান পালো 6 কিলোমিটাৰ তো এখিনো ভালকে নোট কৰি ৰাখক তাৰ পিছত নেক্সট যেটো কোৱেশ্চন আছে হেতু আমি সলভ কৰো এই কোৱেশ্চনটো নিজে কৰিব নেকি আৰু কেটা আছে মই চাই লয়তে এইকেটা কোৱেশ্চন আছে ঠিক আছে মই এইকেটা কোৱেশ্চন কৰি দিও আপোনালোকে তাৰে এটা কৰিব যোনটো পছন্দ হয় কি কৈছে কোৱেশ্চনটোত 1/3 অফ এ সাৰ্টেন জাৰ্নি was covered at the speed 20 km per hour okay তো ইমানখিনি স্পিডত ট্ৰেভেল কৰিছে 1/3 অফ দ্য জাৰ্নি তো ইয়াৰ পৰা ইয়ালৈকে টোটাল জাৰ্নিটো আমি নাজানো কিবা এটা ধৰি লম বাৰু তো 1/4 কিমান ট্ৰেভেল কৰিছে 30 km per hour and the rest at the speed of 50 km per hour তো ইয়াৰ পৰা ইয়ালৈকে যেটো ডিসটেন্স সেই ডিসটেন্সটো আমি x কিলোমিটাৰ বুলি কলো ওকে তো এটা 1/3 ফার্স্ট কি কৈছে আমাক যে সার্টেন ডিসটেন্স 1/3 ন তো ফার্স্ট কৈছে যে 1/3 যেটো ডিসটেন্স ওকে 1/3 কার হয় 1/3 x ৰ তো 1/3 অফ x মানে 1/3 ইনটু x লিখিব লাগিব তো এই যিখিনি ডিসটেন্স ইমানখিনি কিলোমিটাৰ মানে আমি ধৰি ললো ইয়াৰ পৰা ইয়ালৈকে ওকে তো এই ডিসটেন্স খিনি কিমান হল 1/3 ডিসটেন্স মানে 1/3 অফ x কিলোমিটাৰ ওকে তো এইখিনি ডিসটেন্স ট্ৰেভেল কৰিছে কিমান স্পিডত 20 কিলোমিটাৰ পাৰ আৱাৰ স্পিডত ওকে এনেকে লিখি ৰাখিলো তাৰ পিছত কি কৈছে আমাক 1/4 at speed 30 km per hour তো এইখিনি যে ডিসটেন্স ইয়াৰ পৰা ইয়ালৈকে আমি ধৰিলো এইখিনি 1/4 বুলি ওকে বুজিছে না বস্তুটো তো এইখিনি কি লিখিম 1/4 কাৰ x ৰ 1/4 মানে 1/4 ইনটু x লিখিব লাগিব ওকে এইখিনি যে কিলোমিটাৰ ডিসটেন্স এই ডিসটেন্স খিনি কিমান স্পিডত ট্ৰেভেল কৰিছে বুলি কৈছে আমাক 30 km per hour ওকে তো এইখিনি 30 km per hour স্পিডত ট্ৰেভেল কৰিছে
তো এনেকৈ লিখি দিওঁ কিলোমিটাৰ পাৰ আৱাৰ তাৰপিছত কি কৈছে এই যিখিনি ৰিমেইনিং ডিষ্টেঞ্চ এটা মোক কওকচোন এই ৰিমেইনিং ডিষ্টেঞ্চখিনি কিমান হ'ব তো আমি কি কৰিম টোটেল ডিষ্টেঞ্চ যিটো আছে এক্স ওকে তাৰ পৰা আমি এইখিনি মাইনাছ কৰিম এইটো আৰু এইটো মাইনাছ কৰিব লাগিব তেতিয়া এইখিনি পাই যাম হয় নহয় তো এই ডিষ্টেঞ্চখিনি কিমান হয় 1/3x মানে x/3 লিখি দিওঁ এতিয়া ডাইৰেক্ট তাৰপিছত আৰু কাক মাইনাছ কৰিব লাগিব এইটো তো এই ডিষ্টেঞ্চখিনি মাইনাছ কৰিব লাগিব তেতিয়া আমি এইখিনি পাই যাম ওকে তো বেসিক্যালি 1/4 বা x/4 টো মাইনাছ কৰিব লাগিব তো এইখিনি যেতিয়া আমি এলসিএম লম কিমান হ'ব 4 গুণ 12 হ'ব তো এটা কিমান পাম 12x হ'ব মাইনাছ 3 4 গুণ 12 ইয়াতে 4x হ'ব মাইনাছ ইয়াতে 3x হ'ব ওকে সো এইখিনি যেতিয়া আমি ক্যালকুলেট কৰিম কি পাম এটো 7 হৈ যাব ন তো এটো 5x হ'ব 12 ৰ পৰা 7 গলে 5 হ'ল এটো 12 হ'ব ওকে তো আমি কি বুজি পালো যে ৰিমেইনিং ডিষ্টেন্স এই ডিষ্টেন্সখিনি কিমান হ'ব 5x/12 হ'ব ওকে আৰু এই ডিষ্টেন্সখিনি কিমান স্পিডত ট্ৰেভেল কৰিছে বুলি কৈছে আমাক 50 কিলোমিটাৰ পাৰ আৱাৰ ওকে তো বেসিক্যালি এই স্পিডটো আমি কি লিখিম ইয়াৰ পৰা লৈকে যোৱা স্পিডটো 50 কিলোমিটাৰ পাৰ আৱাৰ ওকে ইয়ালৈকে আমাৰ সিচুৱেশনটো বনি গল বঢ়িয়াকে কোৱেশ্চনটো বুজি পালো এটা নেক্সট স্টেপটো চাব ফাইন্ড দা এভাৰেজ স্পিড ইন কিলোমিটাৰ পাৰ আৱাৰ আমাক খুদিছে এভাৰেজ স্পিড কিমান হ'ব হোল জাৰ্নিটোত ওকে ভালকে মন কৰিব ইয়াৰ পৰা ইয়ালৈকে কিমান টাইম লৈছে আমি জানো নেকি না জানো তো আমি লিখিম t1 বুলি টাইম ওকে তো t1 ৰ ভ্যালু কিমান হ'ব আসলতে স্পিড ইজ ইকুয়াল টু কি হয় ডিসটেন্স বাই টাইম হয় তো টাইম ইজ ইকুয়াল টু কি লিখিব টাইম ইজ ইকুয়াল টু ডিসটেন্স বাই স্পিড লিখিব ওকে তো t1 ইকুয়াল টু কি লিখিম ডিসটেন্স বাই স্পিড তো ডিসটেন্স কিমান হয় ইয়াৰ পৰা ইয়ালৈকে x/3 হয় ওকে তাৰ পিছত স্পিড কিমান হয় 20 হয় তো বেসিক্যালি আমি কি কৰিম x লিখিম 3 টো তলত নামি আনিম তো 20 3 গুণ 60 হ'ব t1 তো ইমানখিনি আৱাৰ হ'ল তো t1 ৰ ভ্যালু আমি পালো এটা নেক্সট স্টেপটোত কি কৰিম আমাক t2 লাগে তো t2 will be equal to যেটো ডিসটেন্স হ'ব হে ডিসটেন্সটো কিমান লিখিম x/4 লিখিম ওকে তাৰ পিছত স্পিডটো কিমান লিখিম 30 লিখিব লাগিব এবাৰ তো x/ এটো কিমান হ'ব 4 টো তলত নামি আহিব ন সো 3 গুণ 12 হ'ব 0 হ'ব ওকে তো বেসিক্যালি t2 ৰ ভ্যালু কিমান পালো ইমানখিনি আৱাৰ পালো ওকে তো এবাৰ t3 লাগিল আমাক হয় নহয় তো এবোৰ আমি উলিয়াই কি আছে অলপ পিছত গম পাব যে t1 t2 এনেকে বেলেগ বেলেগ কি উলিয়াই আছো t3 মানে কি হ'ব अगेन ডিসটেন্স বাই স্পিড হ'ব ওকে তো ডিসটেন্স কিমান হ'ব t3 ৰ কাৰণে তো এই ডিসটেন্স খিনি আমি উলিয়ালো ন দ্যাট ইজ 5x/12 ওকে তো 5x/12 লিখিলো আৰু স্পিডটো কিমান 50 কিলোমিটাৰ পাৰ আৱাৰ বুলি কৈছে ওকে তো এটা নেক্সট স্টেপটোত কি কৰিম 5x টো ওপৰত থাকিব 50 টো তলত আছে ইনটু 12 টো তলত নামি আহিব তো আমি লিখিব পাৰিম ইয়াৰ পৰা 5 ৰে এটো কাটি যাব ন তো x/120 হ'ব ওকে 5 * 50 10 into 12 is 120 okay তো t3 ভ্যালুটো আমি এখিনি পালো এটা আমাক খুদিছে যে এভাৰেজ স্পিড কিমান হ'ব ওকে গড় গতি কিমান হ'ব হেতু আমাক উলিয়াব দিছে এভাৰেজ স্পিড ফাইন এটা ভালকে মন কৰক এভাৰেজ স্পিডৰ যোনটো ফৰ্মুলা হেতু কি হয় এভাৰেজ স্পিড is equal to always মন ৰাখিব টোটাল ডিসটেন্স কিমান হয় ডিভাইডেড বাই টোটাল টাইম কিমান লৈছে টোটাল টাইম কিমান লৈছে হয়নে তো এটা টোটাল ডিসটেন্স কিমান হ'ব টোটাল ডিসটেন্স আমি x বুলি ধৰিছো ইয়াৰ পৰা লৈকে হয়নে তো এটো লিখিলো টোটাল টাইম কিমান হ'ব t1 + t2 + t3 সেই কাৰণে আমি এটা বেলেগ বেলেগকে উলিয়াই ৰাখিছিলো ওকে তো এটা t1 + t2 + t3 এগিটাৰ ভ্যালু যদি আমি এটা বহাই দিও x টো থাকিল ওপৰত তো t1 মানে কি হ'ল আমি বেলেগকো কৰিলো ওপৰত ইয়াতে বাৰু জায়গা নাই এটা কাম কৰিব ঠিক আছে মই এটা পেজ এড কৰিলো তো আমি এটা কাম কৰো এই যিখিনি t1 + t2 এই ডিসটেন্স খিনি এবাৰতে একেলগে উলিয়াই লও ঠিক আছে তো ইয়াতে লিখিলো t1 + t2 + t3 is equal to t1 মানে কি হ'ব x/60 plus t2 মানে x/120 plus t3 মানে x/120 ওকে এনেকে পালো এটা নেক্সট স্টেপটোত কি কৰিম এলসিএম লম 120 এলসিএম হ'ব 60 ৰ লগত 2 মাল্টিপ্লাই কৰিলে 120 পাও হে 2 ৰ লগত x টো মাল্টিপ্লাই কৰিম 2x পাম ওকে 121 * 120 তো ইয়াতে x পাম আৰু ইয়াতেও x পাম ওকে তো বেসিক্যালি আমি কব পাৰো যে 4x divided by 120 তো 4 ৰে এটো কাটি যাব 3 গুণ 12 হ'ব 0 হ'ল তো বেসিক্যালি x/30 পাম ওকে তো x/30 টো কাৰ ভ্যালু পালো এইকিটাৰ ভ্যালু মানে টোটাল টাইমটো ঠিক আছে তো এটা টোটাল টাইম এখিনিৰ ভ্যালু কি লিখিম x/30 ওকে তো এনেকে পাই গল এটা 30 তো রুল মতে উপৰত যাব x কাটি গল তো আমি কি লিখিম 30 এভাৰেজ স্পিড ন কিলোমিটাৰ পাৰ আৱাৰ হ'ব ওকে তো এনেকে আমি উলিয়াব লাগিব বস্তুবোৰ তো 30 কিলোমিটাৰ পাৰ আৱাৰ এই অপচনটো কাৰেক্ট হ'ব ওকে
তো মোক জনাব কমেন্ট সেকশনত ইজি পালে নে টান পালে যদি ইয়াতকৈ আৰু সহজকৈ বুজাই দিব লাগে দিম বাৰু বাট মোৰ হিচাপত আপোনালোকে প্ৰেক্টিস নিজে কৰিব লাগিব তেতিয়াহে পাৰিব নহলে তো খেলি মেলি লাগি যাব ওকে তো এইখিনি আৰু কথা নেক্সট এই যেটো কোৱেশ্চন এই কোৱেশ্চনটো নিজে কৰিব নেকি বাকি কিটা কোৱেশ্চন মই কৰি দিও ওকে তো এই কোৱেশ্চন দুটা আহিছিলে প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন একিটা SSC CHSL ত আহিছিলে এটো আৰু এটো আহিছিলে সেম SSC CHSL 2018 আৰু এনেকুৱা টাইপৰ কোৱেশ্চন মই দেখিছো ADRE টো দি আছে ওকে তো ভালকে চাব এই কোৱেশ্চনটো আহিছিলে 2077 SSC ন তো এইটো নিজে কৰিব এটো হোমৱৰ্ক ওকে তো নেক্সট এই কোৱেশ্চনটো মই কৰি দিও কি কৈছে কোৱেশ্চনটোত A person covers 40% of a distance. It is a belek type of question. 40% of a distance. Aru enuka question ADRE grade jitu higher secondary level plus jitu degree level henuka thoronot ahe enuka type of question. So 40% of a distance with a speed of 60 km/h. Okay. So here para a jitu distance ami jano neki na jano boli kol x boli kol. Okay. So a person covers 40% of a distance with a speed of this much. So 40% মানে আমি ধৰি ললো ইমানখিনি হ'ব distance. তো এইখিনি কিমান distance 40% distance. এটা কার 40%? 40% of original distance. এটা original distance মানে total distance তো কিমান ধৰিছো আমি x বুলি ধৰিছো. তো x ৰ কিমান 40%. তো এটো আমি কি বুলি লিখিব পাৰো যে 40 divided by 100 into x বুলি লিখিব পাৰো অফ মানে ইনটু জানো তো এটো এনেকে থাকিল তাৰ পিছত 2 টো ওপৰত থাকিব 2 5 গুণ 10 তো বেসিক্যালি আমি 2x by 5 লিখিব পাৰো তো এইখিনি ডিসটেন্স কিমান হল 2x by 5 কিলোমিটাৰ আৰু এই ডিসটেন্স খিনি কিমান স্পিডত ট্ৰেভেল কৰিছে 60 km/h 60 km/h স্পিডত ট্ৰেভেল কৰিছে ওকে তাৰ পিছত চাওক and the remaining with a speed of 40 km/h ওকে তো রিমেইনিং ডিসটেন্স এইখিনি তো এইখিনি যদি 40 হয় এইখিনি কিমান হ'ব 60% হ'ব তো আমি হেনেকে নকলে এনেকৈ ক'ব পাৰো যে টোটাল ডিসটেন্স হল x তো x ৰ পৰা যদি আমি এইখিনি মাইনাস কৰো এইখিনি ডিসটেন্স কিমান পালো 2x by 5 তো 2x by 5 যদি মাইনাস কৰো তেতিয়া আমি কি পাম এই ডিসটেন্স খিনি পাম ওকে তো এই ডিসটেন্স খিনি কিমান হ'ব আমি এটো মাইনাস কৰিব লাগিব এটো হ'ব 5x ন তাৰ পিছত -2x হ'ব আৰু তলত হ'ব 5 তো এটো কি হ'ব 3x হ'ব ন 5 - 2 is 3x আৰু এটো 5 হ'ব ওকে তো এইখিনি কিমান ডিসটেন্স পালো আমি ইমানখিনি কিলোমিটাৰ পালো ওকে ইয়ালৈকে আমাৰ ক্লিয়াৰ হৈছে তো নেক্সট স্টেপটোত আমি কি কৰিম আমাক উলিয়াব কি দিছে হোৱাট ইজ হিজ এভাৰেজ স্পীড ফৰ দা হোল জাৰ্নি ইন কিলোমিটাৰ তো ইয়াৰ পৰা ইয়ালৈকে যেটো ডিসটেন্স কি ট্ৰেভেল কৰিলে তো এভাৰেজ স্পীডটো কিমান হ'ব হেতু আমাক উলিয়াব দিছে এটা ভালকে মন কৰক ৰিমেইনিং ডিসটেন্স যে কলে মানে এইখিনি ডিসটেন্স কিমান স্পীডত ট্ৰেভেল কৰিলে 40 km/h ওকে তো ইয়াতে আমি কি লিখিম 40 km/h বুলি লিখিলো এতিয়া নেক্সট স্টেপটো কি কৰিম ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্সটো কিমান হয় এই ডিসটেন্সটো উলিয়াব কাৰণ আসলতে আমাক খুদিছে এভাৰেজ স্পীড ন তো আমি এনেকে লিখিলো ফৰ্মুলাটো এভাৰেজ স্পীড is equal to always মনত ৰাখিব total distance okay divide by কি হয় total time কিমান লৈছে okay তো এটা total distance আমি কিমান ধৰিছো x ধৰিছো তো total time কিমান লৈছে ইয়াৰ পৰা লৈকে যেটো টাইম লৈছে হেতুক আমি t1 বুলি কলো তাৰ পিছত ইয়াৰ পৰা লৈকে যেটো টাইম লৈছে হেতুক আমি t2 বুলি কলো okay তো আমি লিখিম t1 + t2 এটা যদি আমি t1 আৰু t2 ৰ ভ্যালু পাই যাও তেতিয়া বঢ়িয়াকে বনি যাব কামটো তো এটা কেনেকৈ পাম হেতুৰ কাৰণে কি কৰিম আমি t1 টো উলিয়াই লম ন তো speed is equal to distance by time এটো হল ফৰ্মুলা বেসিক ফৰ্মুলা ওকে তো time is equal to কি লিখিম distance by speed লিখিম ওকে তো এটা সক t1 মানে কি লিখিম t1 মানে distance টো এটো লিখিব লাগিব that is কিমান 2x by 5 km ওকে তো distance টো 2x by 5 km লিখিলো আৰু speed টো কিমান লিখিম এইখিনি 60 km/h ওকে তো এটা ৰুল মতে কি হ'ব 2x টো ওপৰত থাকিব 5 টো তলত নামি আহিব 60 * 5 হ'ব ওকে তো আমি এটো কাটি দিব লাগিব ন তো x আহিব এটো 30 হ'ব 2 30 গুণ 60 3 5 গুণ 15 আৰু 150 হ'ব তো x by 150 পালো t1 ওকে এটো আৰত লিখিব লাগিব এটো t2 কিমান হ'ব তো ইয়াৰ পৰা আমি লিখিব পাৰো যে t2 is equal to distance by speed okay এটো ফৰ্মুলা তো ডিসটেন্স কিমান হ'ব এইখিনি ডিসটেন্স লব লাগিব that is কিমান 3x by 5 okay তো ডিসটেন্স টো পালো 3x by 5 তাৰ পিছত স্পিড টো কিমান 40 km/h okay তো এতে আমি 40 লিখি দিম তো নেক্সট স্টেপটোত কি কৰিম এই যেটো 5 হ'ব তলত নামি আহিব সো আমি লিখিম 3x by 5 টো নামি আহিলে 5 4 গুণ 20 হ'ব ওকে তাৰ পিছত ইয়াতে 0 এটা আছে অলৰেডি তো এইখিনি পালো আৰত তো t2 ৰ ভ্যালু হল এইখিনি এটা আমাক লাগে t1 + t2 তো ইয়াতে লিখিলো t1 + t2 t1 মানে কিমান পালো x by
150 তেতে x by 150 লিখিলো আৰু প্লাস t2 মানে কিমান হ'ব 3x by 200 হ'ব এটা আমি নেক্সট স্টেপটো কি কৰিম এখিনি এলসিএম লম তো এলসিএম তো কিমান লব পাৰো আমি কৰি চাব আপোনালোকে 600 পাই যাম ওকে তো এলসিএম তো যদি আমি ইয়াতে 600 লিখো so from here we can write ইয়াতে কি হ'ব 150 into 4 600 হয় তো 4x লিখিব লাগিব ওকে তাৰ পিছত প্লাস 200 into 3 কিমান হ'ব 600 তো 3 3 যা 9 হ'ব তো ইয়াতে 9x বুলি লিখি দিব লাগিব ওকে এইখিনিলৈকে ক্লিয়াৰ হৈছে এতিয়া এইটো প্লাস কৰিলে কিমান হ'ব 9 4 13 হল 13x আৰু ইয়াতে 600 এনেকে লিখিব লাগিব ক্লিয়াৰ হৈছে ইয়ালৈকে তো টোটাল টাইম কিমান পালো t1 + t2 এইখিনি পালো তো আমি ইয়াতে বহাই দিম টোটাল টাইমৰ ভ্যালুটো ওকে তো টোটাল টাইমৰ ভ্যালুটো কিমান লিখিব লাগিব x আছে ওপৰত t1 + t2 ৰ ভ্যালুটো 13x ডিভাইডেড বাই কিমান হ'ব 600 ওকে এটা রুল মতে 600 টো ওপৰত যাব আৰু তলত কি হ'ব 13 টো থাকি যাব xx কাটি যাব তো আনসাৰ কিমান আহিল আমাক খুদিছিলে কি এভাৰেজ স্পিড খুদিছিলে ন তো এভাৰেজ স্পিড কিমান পালো আমি 600/13 km/h লিখি দিব লাগিব ওকে km/h তো কোনটো অপশন কারেক্ট হ'ব এভাৰেজ স্পিড 600/13 এই অপশনটো কারেক্ট হ'ব তো এইখিনি আপোনালোকে নোট কৰি ৰাখক আমি নেক্সট কোৱেশ্চনটো সলভ কৰি লম ঠিক আছে তো এটো লাষ্ট কোৱেশ্চন কি বুলি কৈছে কোৱেশ্চনটোত if Anuj walks at the speed of 4 km/h then he reaches his school 6 minutes late okay তো যদি ইমানখিনি স্পিডত যায় তেতিয়া 6 মিনিট লেট মাৰিব অনুজে okay but if he walks at a speed of 5 km/h যদি ইমান স্পিডত যায় মানে স্পিডটো আগতে 4 ত গৈছিলে এবাৰ স্পিডটো 5 মানে বঢ়ালে স্পিডটো তো যেতিয়া স্পিডটো ইনক্ৰিজ কৰিলে তেতিয়া কি হ'ব তেও 6 মিনিট আগতে পাব মানে সোনকালে গৈ পাব বিকজ স্পিডটো বেছি হলে এবাৰ সোনকালে গৈ পাব কিমান মিনিট সোনকালে গৈ পাব 6 মিনিট সোনকালে গৈ পাব the scheduled time what is the distance of his school from his house okay so let's consider ইয়াৰ পৰা ইয়ালৈকে এইটো হল ঘৰ অনুজাৰ আৰু এইটো হল স্কুল okay আৰু এই কোৱেশ্চন দেখিছেনে SSC CHSL ত আহিছিলে 2018 ত তো মই এটা কাম কৰিছো আসলতে ইউটিউবত মই লিংকটো দি দিম বাৰু ডেসক্ৰিপচনত যে SSC CHSL এক্সাম তো হয় কি CGL এক্সাম তো হয় কি SSC এক্সাম বোৰ কন্ডাক্ট কেনেকৈ কৰে তো গোটেই কাহানীটো SSC মই বুজাই দিছো তো আপোনালোকে চেক কৰিব পাৰে এই ভিডিওটো আৰু ADRE কি হয় সেই বস্তুটো মই বঢ়িয়াকৈ বুজাই দিছো সিলেকশন প্ৰসেস কি হ'ব কেনেকৈ কিমান নম্বৰ থাকিব কোনটো সাবজেক্টত সেই গোটেই কাহানীবোৰ মই বুজাই দিছো তো সেই ভিডিওটো চাব ডেসক্ৰিপচনত লিংকটো পাই যাব ওকে তো এটো হল হাউস অনুজাৰ আৰু এটো স্কুল তো ঘৰৰ পৰা স্কুললৈকে যে গৈছে ইয়াৰ পৰা ইয়ালৈকে কিমান দূৰ গৈছে আমি জানো নেকি নাজানো কোৱেশ্চনটো আমাক দিয়াই নাই তো আমাক উলিয়াব হে দিছে সেই বস্তুটো হোৱাট ইজ দা ডিসটেন্স অফ হিজ স্কুল ফ্ৰম হিজ হাউস তো এই ডিসটেন্সটো উলিয়াব দিছে আমি নাজানো x বুলি ধৰি ললো বা x কিলোমিটাৰ বুলি ধৰি ললো ওকে এই ডিসটেন্সটো এনেকৈ ধৰিলো এটা চাওক যদি ইয়াৰ পৰা ইয়ালৈকে যাওতে কিবা এটা সময় লয় সেই সময়টো জানো নেকি নাজানো তো t টাইম বুলি ধৰিলো বা t আৱাৰ বুলি ধৰিলো ওকে তো ইয়াৰ পৰা ইয়ালৈকে সময়টো কিমান t আৱাৰ বুলি ধৰি ললো এটা চাওক যদি হি 4 km/h স্পিডত যায় ওকে যদি হি 4 km/h স্পিডত যায় তেতিয়া টাইমটো কিমান লয় তেতিয়া টাইমটো লয় 6 মিনিটস লেট ওকে তাৰ মানে 6 মিনিট বেছিকে তো অৰিজিনাল টাইম কিমান t আৱাৰ ওকে তো t + 6 মিনিটস বেছিকে সময় লব ওকে কিমান স্পিডত গলে ইমানখিনি স্পিডত গলে তো আমি লিখিব পাৰো যে t + 6 মিনিট সময় বেছি লব তাৰ মানে 6 মিনিট লেট হ'ব লেট হোৱা মানে বেছি লব তো 6 মিনিট সময় যে বেছি লব কেতিয়া যেতিয়া ইমানখিনি স্পিডত যায় তো এই 6 মিনিটটোক আমি আৱাৰত লিখিব লাগিব কেনেকৈ লিখিম আমি জানো 1 মিনিট ইকুৱেল টু কিমান হয় 1/60 আৱাৰ হয় ওকে তো 6 মিনিট ইকুৱেল টু কিমান হ'ব 1/60 * 6 আৱাৰ হ'ব তো 6 ৰে এটো কাটি যাব তো 1/10 লিখিব লাগিব না 10 * 60 আৰু এটা আৱাৰ লিখিব লাগিব তো 6 মিনিট মানে 1/10 আৱাৰ তো আমি কি কম যে t + 1/10 আৱাৰ সময় লব ওকে তো কি বুজি পালো যে যদি ইমান স্পিডত যায় 6 মিনিট লেট হ'ব মানে 6 মিনিট বেছি লব ওকে লেট হোৱা মানে বেছি লব তো 6 মিনিট মানে কিমান 1/10 আৱাৰ তো আমি কব পাৰো যে টোটাল টাইম ইমানখিনি লব যেতিয়া ইমানখিনি স্পিডত যায় এটা নেক্সট স্টেপটোত আমি কি কৰিম ইয়াতে আমাক আৰু এটা ইনফৰমেশন দিছে যে বাট ইফ হি ওয়াক্স এট এ স্পিড অফ 5 কিলো যদি ইমানখিনি স্পিডত যায় ওকে কিমান স্পিডত 5 km/h যদি স্পিডত যায় তেতে কি হ'ব হি সোনকালে গৈ পাব কিমান সোনকালে গৈ পাব 6 মিনিট সোনকালে গৈ পাব ওকে যেটো শিডিউল টাইম হেতু কিমান t সময় তো t কে আগতে গৈ পাব মানে 6 মিনিট আগত গৈ পাব ইট মিন্স আমি কব পাৰো যেটো সময় হ'ব হেতু t - 6 মিনিট লিখিব লাগিব এবাৰ ওকে আৰু
এতিয়া এই যেটো মিনিটত আছে এটুক আৱাৰত নিব লাগিব তো t - 6 মিনিট মানে 1/10 আৱাৰ লিখিব লাগিব ওকে তো আমি কি বুজি পালো যেতিয়া ইমানখিনি স্পিডত যাব তেতিয়া টাইমটো কিমান হ'ব ইমানখিনি আৱাৰ সময় ল'ব ওকে ইয়ালৈকে আমাৰ ক্লিয়াৰ হৈছে আৰু ইমানখিনি স্পিডত গলে ইমানখিনি টাইম ল'ব হেতু আমাৰ ক্লিয়াৰ হৈছে এৰে চাওক তো ডিসটেন্সৰ যেটো ফৰ্মুলা হেতু কি হয় ডিসটেন্স ইজ ইকুৱেল টু আসলে স্পিড ইজ ইকুৱেল টু ডিসটেন্স বাই টাইম তো ডিসটেন্স ইজ ইকুৱেল টু স্পিড ইনটু টাইম লিখিব লাগিব তো ডিসটেন্স যেটো হয় ডি লিখি দিলো ডিসটেন্স টু ইয়াৰ সৰি x লিখিছো ইয়াতে একো নাই জি লিখে কথা নাই বাৰু তো আমি এটা কাম কৰো এই যেটো ডিসটেন্স x বুলি লিখি ললো তো স্পিডটো কিমান হ'ব ইয়াৰ পৰা লৈকে ডিসটেন্স x তো স্পিডটো আমি 4 কিলোমিটাৰ পাৰ আৱাৰ লিখো ওকে তো যেতিয়া এটো লিখিম 4 লিখিম স্পিডটো তেতিয়া টাইম কিমান লিখিব লাগিব এইখিনি টাইম লিখিব লাগিব ওকে তো t + 1/10 এইখিনি টাইম লিখিব লাগিব তো এটা এটো মাল্টিপ্লাই কৰিলে কি হ'ব 4t হ'ব তাৰ পিছত প্লাস এটো 4/10 হৈ যাব ওকে তাৰ পিছত আমি কি পাম 4/10 লিখিলো ন তো এটো কাটি যাব 2 ৰে এনেকে 2 2 4 2 5 গুণ 10 এনেকৈ লিখিব পাৰি নিলিখিলেও কথা নাই পিছত একেলগে কৰিম বাৰু তাৰ পিছত যেটো এইটো যদি আমি টাইম লও এই টাইমটো ললে তেতিয়া আমি স্পিডটো এইটো ল'ব লাগিব আৰু ডিসটেন্সটো কিমান হ'ব এইখিনি হ'ব x এ হ'ব ডিসটেন্স তো আমি লিখিব পাৰো যে x distance is equal to এবাৰ নতুনকে লিখিছো তো এবাৰ কি লিখিম ডিসটেন্স টু x লিখিম আৰু স্পিডটো কিমান লিখিম 5 কিলোমিটাৰ পাৰ আৱাৰ ওকে আৰু টাইমটো কিমান লিখিম এইখিনি লিখিম তো টাইমটো কিমান হ'ব t - 1/10 হ'ব ওকে তো এটুক আমি এনেকে লিখিব পাৰো 5t হ'ব তাৰ পিছত -5/10 লিখিব পাৰো ওকে তো এটা ভালকে মন কৰিব আমি কি পালো x ৰ ভ্যালু দুটা পালো এটো এটা পালো আৰু এটা x ৰ ভ্যালু এটো পালো তো দুইটা ইকুৱেট কৰি দিব পাৰিম যেতিয়া আমি দুইটা ইকুৱেল কৰিম কি পাম 4t + 4/10 হ'ব ইজ ইকুৱেল টু 5t - 5/10 হ'ব এনেকৈ আমি লিখিব পাৰো এতিয়া এই যেটো 4t আছে হিপিনে গলে কি লিখিম 5t - 4t এইখিনি পাৰিব এইখিনি ইপিনে লৈ আহক তো 410 তাৰ পিছতে +5/10 হ'ব ওকে তো এটা কি হ'ব 5 4 9 হল 9/10 হল ইজ ইকুৱেল টু t হ'ব ঠিক আছে তো আমি কি বুজি পালো টাইমটো ইমানখিনি আৱাৰ হ'ব তো এটোক আমি 0.9 লিখিব পাৰো তো বেসিক্যালি আমি t = 0.9 বুলি লিখিব পাৰো ঠিক আছে তো এটা চাওক t = লিখি দিলো আৰু 0.9 আৱাৰ লিখিলো এটা আমাক কোৱেশ্চনটোত কি উলিয়াব দিছে আমাক খুদিছে যে ডিসটেন্সটো কিমান হ'ব তেওঁৰ বিদ্যালয় আৰু ঘৰৰ দূৰত্বটো খুদিছে ওকে মানে x ৰ ভ্যালু খুদিছে আমাক বুজিছে না তো এটা x ৰ ভ্যালুটো ফাইন্ড আউট কৰিব লাগিল ইজি হয় আৰামসে পাৰিম এটা তো x = এটো ইকুৱেচন লৈ লো যিকোনো এটা ললে হ'ব এটো লব পাৰে তো x = আমি কি লিখিম 5 into t মানে কিমান পালো এটো লিখি দিও 9/10 লিখি দিও 9/10 তাৰ পিছত -5/10 হ'ব তো এটা আমি যদি আকৌ এটো 5 ৰে মাল্টিপ্লাই কৰি কিমান হ'ব 9 5 গুণ 45 ওকে আৰু তলত 10 আহিল -5/10 আহিল ওকে তো এটা নেক্সট স্টেপটো আমি কি কৰিম এটোৰ লগত এটো মাইনাস হৈ যাব ন এটো 40 হ'ব ডিভাইডেড বাই 10 হ'ব তো বেসিক্যালি 4 লিখিব লাগিব তো এটো কিলোমিটাৰত আহিব ওকে কাৰণ x মানে কি আছিল ডিসটেন্স আছিল তো x ৰ ভ্যালু আহিল 4 কিলোমিটাৰ ঠিক আছে তো 4 কিলোমিটাৰ x ৰ ভ্যালু ইট মিন্স আমি কব পাৰো যে ঘৰৰ পৰা স্কুলৰ যেটো ডিসটেন্স হেতু কিমান হ'ব 4 কিলোমিটাৰ ওকে তো এনেকুৱা টাইপৰ কোৱেশ্চন আহে দুবাৰমান প্ৰেক্টিস কৰি দিলে পতককে পাৰি যাব এইবোৰ সলভ কৰিব কাৰণে ইজি হয় ওকে তো আমি এটা কাম কৰিব আপোনালোকক যদি আৰু কোৱেশ্চন লাগে এই টপিকটোৰ ওপৰত বিকজ 4টা লেকচাৰ কমপ্লিট হল তো যদি আৰু অলপ বেলেগ টাইপৰ কোৱেশ্চন লাগে বা হাৰ্ড লেভেলৰ কোৱেশ্চন লাগে ইয়াতকেও তেতিয়া মোক কমেন্ট কৰিব মই নেক্সট ভিডিওত আকৌ এটা এনেকুৱা টাইপৰ লেকচাৰ লৈ আহিম তো তাতে হেনেকুৱা ধৰণৰ কোৱেশ্চন সলভ কৰিম ওকে তো বাকি ভিডিওবোৰ চাব আপোনালোকে মই বঢ়িয়াকৈ প্লেলিষ্ট বনাই থৈছো আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব লগৰবোৰক শ্বেয়াৰ কৰি দিব মোৰ অলপমান উন্নতি হওক ঠিক আছে থ্যাংক ইউ